নমস্কাৰ আজি ষ্টাৰ্ট কৰিম আমি ইণ্ডিয়ান পলিটি পাৰ্ট 5 এইটো আমাৰ most probably last part হ'ব চাই লওঁ আমি কিমানখিনি আগবাঢ়িব পাৰো ইয়াতো যথেষ্ট ইম্পৰ্টেণ্ট কিছুমান কুৱেশ্যন আছে B.ED এন্ট্ৰেন্স এক্সামৰ কাৰণে আপোনালোকে ভালদৰে পঢ়িব এইখিনি গতিকে ষ্টাৰ্ট কৰোঁ ফাৰ্ষ্ট কুৱেশ্যনটো সুধিছে ইয়াত ছেকশ্যনটো আছে সেইটো হৈছে sources of constitution হয় এইটো ইয়াৰ ফাৰ্ষ্ট কুৱেশ্যনটো সুধিছে the core provisions of equality articles 14 to 18 and freedom article 19 to 22 are located in which range যে সুধিছে যে যেটো আমাৰ core provision হৈছে যে article equality যেটো 14 আৰু 18 আৰু freedom 19 and 22 হেতু কোনটো ৰেঞ্জৰ ভিতৰত আছে হেতু কি হ'ব হেতু অপচন নম্বৰ বি হ'ব হেতু কি 14 to 18 ভিতৰত হ'ব এটো and 19 to 22 next from which foreign country did India borrow the concept of directive principles of state policy যে আমাৰ DPSP to কোনখন কান্ট্ৰি পৰা borrow কৰা হৈছে হেতু কি হ'ব হেতু হৈছে আয়াৰলেণ্ডৰ পৰা আইৰিছ কনষ্টিটিউচনৰ পৰা borrow কৰা হৈছে next the concept of a parliamentary body and equality of her law was borrowed from which country এতিয়া সুধিছে যে যেটো আমাৰ parliamentary body যেটো থাকে হেতু আৰু equality of her law যেটো হয় হেতু কোনখন কান্ট্ৰি পৰা borrow কৰা হৈছে বুলি সুধিছে হেতু কি হ'ব হেতু হৈছে ব্ৰিটেইন আমাৰ ব্ৰিটেইনৰ পৰা হেতু borrow কৰা হৈছে next the feature of single citizenship in the Indian Constitution is adopted from যে সুধিছে যে সিঙ্গল সিটিজেনশিপ টু কোনটো কনস্টিটিউশনৰ পৰা borrow কৰা হৈছে ইন্ডিয়ান কনস্টিটিউশনলে হেতু কি হ'ব সিঙ্গল সিটিজেনশিপ টু আমাৰ UK এ কনস্টিটিউশনৰ পৰা borrow কৰা হৈছে next the conceptual framework of fundamental rights and a written constitution was adopted from যে সুধিছে যে যেটো আমাৰ ফান্ডামেন্টাল ৰাইট আৰু ৰিটেন কনস্টিটিউচনৰ যেটো কনসেপ্ট হয় সেই কনসেপ্টটো আমাৰ কৰ পৰা borrow কৰা হৈছে হেতু কি হ'ব হেতু হৈছে USA United States of America পৰা borrow কৰা হৈছে next which country's constitution provided the basis for India's constitution amendment provision যে সুধিছে যে কোনখন কান্ট্ৰি কনস্টিটিউচনৰ বেসিসতে কনস্টিটিউশনাল এমেন্ডমেন্ট প্ৰভিজনটো আমাৰ অনা হৈছে ইন্ডিয়ান কনস্টিটিউশনত হেতু কি হৈছে হেতু হৈছে সাউথ আফ্ৰিকা নেক্সট the ideal concepts of equality liberty etc were proudly adopted from which global revolution nation এটা সুধিছে আমাক যে ইকুৱেলিটি এণ্ড লিবাৰ্টিটো কোনখন কনস্টিটিউচনৰ পৰা এডপ্ট কৰা হৈছে কোনখন নেশ্যনৰ পৰা এডপ্ট কৰা হৈছে হেতু হৈছে ফ্ৰান্স নেক্সট কনস্টিটিউচনাল এমেন্ডমেন্টছ যেটো পাৰ্ট হয় হেতু সুধিছে which major constitutional amendment is famously nicknamed or quoted as equated to a mini constitution যে কোৱা হৈছে যে কোনটো এমেন্ডমেন্টক আমাৰ মিনি কনস্টিটিউচন বুলি কোৱা হয় এটো ইম্পৰ্টেন্ট হয় হেতু কি হ'ব হেতু হৈছে 42nd constitutional amendment to আমাৰ mini constitution বুলি কোৱা হয় next in which year was the 42nd constitutional amendment enacted কোনটো yearত 42 constitutional amendment কৰা হৈছিল হেতু হৈছে year 1976 এইটো যেটো year 1976 এইটো টাইমতে আমাৰ emergency declare হৈছিল ইন্দিৰা গান্ধীৰ শাসনকালত next which fundamental elements were incorporated or modified by the 42nd constitutional amendment কোনটো fundamental elements to modify কৰা হৈছিল হেতু কি হ'ব হেতু হৈছে fundamental duties secular and sovereignty and socialistic next what is the key function of the 44th constitutional amendment যে সুধিছে যে 44th যিখন আমাৰ constitutional amendment হয় হেতু কি ফাংশনটো কি হ'ব হেতু হৈছে protection of personal life and liberty during emergency sorry এটো b2 নহয় c2 নহয় এটো b2 হয়
protection of personal life and liberty during emergency যে emergency সময়টো আমাৰ যিটো protection of personal life and liberty টো বাহাল থাকিব ইয়াত যিটো আমাৰ protection of personal life and liberty সেইটো article number 21 ৰ আন্ডাৰত আছে next In what year was the 73rd Constitutional Amendment enacted? কোনটো year? হেতু হৈছে 1992. Next, the 73rd Constitutional Amendment of 1992 ইয়াত দিয়া আছে দেখিছেনে paved the way for the institutionalization of কি হয় এটা 73rd Constitutional Amendment কি হৈছিলে হেতু হৈছে পঞ্চায়তী ৰাজ এতিয়া আমাৰ এন্ট্ৰেন্সতে দুটা বস্তু যথেষ্ট ইম্পৰ্টেন্ট সেইটো হৈছে ফাৰ্ষ্টটো হৈছে 73rd কনষ্টিটিউচনেল এমেণ্ডমেণ্ট আৰু ছেকেণ্ডটো হৈছে 74th কনষ্টিটিউচনেল এমেণ্ডমেণ্ট এইটো যেটো 73rd কনষ্টিটিউচনেল এমেণ্ডমেণ্ট সেইটো হৈছে পঞ্চায়তী ৰাজ আৰু যেটো 74th কনষ্টিটিউচনেল এমেণ্ডমেণ্ট সেইটো হৈছে municipalities It is just important আপোনালোকে চাব which amendment added provisions related to municipality এটা কি হ'ব মই অকমান আগত কৈ আহিছো হেতু হৈছে কি 74th constitutional amendment next সুধিছে যে which amendment is for granting the right to education এটা সুধিছে যে কোনটো constitutional amendment right education or right to provide কৰিছে right to education যেটো আছিল হেতু provide কৰিছে হেতু হ'ব 86th constitutional amendment আৰু ইয়াৰ article টো কি আছিল হেতু হৈছে 21A under right to education RTE provide কৰা হৈছিল next If a state government collapses and stable administration fails, which article can be invoked to implement presidential rule? আগৰখিনি বাৰু ঠিকে আছে কিন্তু এটা সুধিছে যে একচুয়ালি মেইন কোৱেশ্চনটো হৈছে কি প্ৰেসিডেন্সিয়েল ৰুল কোনটো আৰ্টিকলৰ আন্ডাৰত আমাক ইনভোক কৰা হয় সেইটো কি হ'ব সেইটো হৈছে আৰ্টিকল নাম্বাৰ 356 ৰ আন্ডাৰত প্ৰেসিডেন্সিয়েল ৰুল হয় আৰু আৰ্টিকল নাম্বাৰ 350 এটা ইম্পৰ্টেন্ট আৰ্টিকল নাম এটা আছে আৰ্টিকল নাম্বাৰ 352 article number এটু কি হৈছে এটু হৈছে emergency আৰু 356 এটু হৈছে presidential rule next which combination matches the exact sequence of historical milestones for the Indian Constitution? এটা সুধিছে যে ইয়াৰ কোনটো সিকোয়েন্স ম্যাচ কৰিছে যে historical আমাৰ যেটো milestone হয় Indian Constitution হেতু কি হ'ব হেতু হৈছে ready to made মানে ready কেতিয়া হৈছিল Indian Constitution খন মই দেখাই দিছো 26th November 1949 ত মেড হৈছিলে বনাই হৈ গৈছিলে নেক্সট 24th January 1950 ত সাইন কৰিছিলে ফাইনাল সাইন আৰু 26 January 1950 ত আমাৰ ইমপ্লিমেন্ট কৰিছিলে এটা কি হ'ব ইয়াৰ এনেকে হলে শুদ্ধ উত্তৰটো কি হ'ব হেতু হৈছে A অপচন নাম্বাৰ E যে ৰেডি মেড হেতু হৈছিলে এটো 26 November 1949 sign হৈছিলে 24th January 1950 and implement 26 January 1950 next which article protects an individual from being forced to testify against themselves self incrimination এটা যে কোৱা হৈছে ন ডাবল জিঅপাৰ্টি এক্সপোজ ফেক্টৰ ল এণ্ড সেলফ ইনক্ৰিমিনেশ্যন এইটা কিহৰ কোনটো আৰ্টিকল আন্ডাৰ আহিছিলে হেইটো হৈছে আৰ্টিকল নাম্বাৰ 20 next The concept of secular sovereignty and the socialistic are linked to the which amendment? Kuntu amendment under hisile? Hetu hoise 42nd Constitutional Amendment of 1976. Next, under which organ of government does the mechanism to implement law fall? Etia ama government or ami jano je tinta organ asile hetu ki asile legislative কি কৰে ল ফর্ম কৰে এক্সিকিউটিভ কি কৰে লবোৰ ইমপ্লিমেন্ট কৰে
নেক্সট আছিলে জুডিচিয়াৰী যিটো ন্যায় প্ৰদান কৰে ন্যায়ৰ কামখিনি চাই ইয়াৰ শুদ্ধটো কি হ'ব সেইটো হৈছে এক্সিকিউটিভ অপশ্যন নম্বৰ বি যিয়ে ল ইমপ্লিমেণ্ট কৰে নেক্সট if a citizen wants to challenge a law that discriminates against them based on identity markers which baseline article provides protection against discrimination ইয়াত মেইন কথাটো কি সুধিছে যে protection against discrimination মানে কোনটো আৰ্টিকলে কভাৰ কৰে সেইটো কি হ'ব সেইটো হৈছে আৰ্টিকল নম্বৰ 15 next the rule that one person can elect nominate for two constituencies applies directly to the democratic machinery described in কোনটো ইয়াত just describe আছে সেইটো হৈছে Indian electoral parliamentary structure notes next if parliament wants to completely change the physical layout and rename a state in India, it exercises power under যে যদি এখন পাৰ্লিয়ামেণ্টে যদি এখন ষ্টেটৰ ফিজিকেল লেআউটটো মানে বাউণ্ডেৰিজটো চেঞ্জ কৰিব বিচাৰে বা ৰিনেম কৰিব বিচাৰে কোনটো আৰ্টিকল আণ্ডাৰ কৰিব পাৰিব সেইটো হৈছে আৰ্টিকল 2 to 3 নেক্সট when a member of parliament asks a question that requires a prompt oral answer on the floor, they are utilizing it. এতিয়া মই আগতে কৈ আহিছোঁ যে পাৰ্লিয়ামেণ্টাৰী কুৱেশ্যন টোটেল 3টা টাইপৰ আছিলে সেইটো হৈছে ষ্টাৰ্ড আনষ্টাৰ্ড এণ্ড শ্বৰ্ট নটিছ এতিয়া ষ্টাৰ্ডৰ যিটো এনচাৰ হৈছে সেইটো হৈছে অৰেল আনষ্টাৰ্ডৰ এনচাৰটো হৈছে ৰিটেন আৰু শ্বৰ্ট নটিছৰ হৈছে আৰ্জেণ্ট মেটাৰ এতিয়া ইয়াৰ শুদ্ধটো কি হ'ব সেইটো হৈছে অৰেল এনচাৰৰ কাৰণে সেইটো হৈছে ষ্টাৰ্ড কুৱেশ্যন নেক্সট which country influenced India's adoption of a written constitution document alongside fundamental rights এতিয়া সুধিছে যে written constitution টো আমাৰ কাৰ পৰা লোৱা হৈছে সেইটো হৈছে অপশ্যন নম্বৰ সি কি হ'ব ইউনাইটেড ষ্টেটছ অফ আমেৰিকাৰ পৰা নেক্সট কুৱেশ্যন the core value of safeguarding public property in legally categorized as যে আমি safeguarding the public property যিটো হয় সেইটো আমি কোনটো কিহৰ আণ্ডাৰ আহে সেইটো হৈছে সেইটো আমাৰ ফাণ্ডামেণ্টেল ডিউটি আণ্ডাৰ দ্য আৰ্টিকল অফ 51A যে 51A আৰ্টিকল অফ 51A অফ সাবক্লজ I কি কয় যে it's a fundamental duty to safeguarding public property next it our last question which comprehensive pair of articles establishes the baseline parameters for equality and freedom in part 3 এটা সুধিছে যে এটা কথা এইটো এটা কুৱেশ্যন যে কোনটো পাৰ্ট আছে সেইটো হৈছে পাৰ্ট 3 আৰু ইয়াৰ কোনটো আৰ্টিকলে কভাৰ কৰে এইটো হৈছে আৰ্টিকলছ 14 to 18 and আৰ্টিকল 19 to 22 এইটো ইম্পৰ্টেণ্ট এটা আহি এই কুৱেশ্যনখিনি ইম্পৰ্টেণ্ট হয় গতিকে আজিৰ কাৰণে আমাৰ ইমানেই ইণ্ডিয়ান পলিটিৰ ইমানখিনি কুৱেশ্যনছ আছিলে এইখিনি আপোনালোকে ভালদৰে চাব বহুত বেছি নাই দিয়া কিছুমান বছৰ মই কুৱেশ্যন দিছোঁ এইখিনি আপোনালোকে ভালদৰে চাব থেংক ইউ